মই তোমাক পাহৰি যাম এইটো কেতিয়াও হ'ব নোৱাৰে কাৰণ মই তোমাক পাহৰিবলৈ ভাল পোৱা নাই নিজৰ কৰিবলৈ ভাল পাইছোঁ নোৱাৰো তোমাক পাহৰি যাব নোৱাৰো তোমাৰ মাথা নুশুনাকৈ থাকিব নোৱাৰো তোমাক নেদেখাকৈ থাকিব এটা কথা মনত ৰাখিবা মোৰ জীৱনৰ পৰা আঁতৰি গ'লেও হৃদয়ত কিন্তু সদায় থাকিবা আচলতে তুমি মোক সঁচা ভাল পোৱা নাছিলা ন কাৰণ সঁচা ভাল পালে আজি হয়তো মোক এৰি যোৱাৰ কথা নাভাবিলা হয় এদিন তুমিও কান্দিবা যিদিনা মোলৈ বৰকৈ মনত পৰিব মোৰ সমান চাগে তোমাক আৰু কোনো ভাল পাব নোৱাৰে আছো থাকিম তোমাৰ সদায় আন একো মোক সুখ নালাগে